হয় বতৰে আচলতে কাল ৰূপ ধাৰণ কৰিছে বিগত বহুদিন ধৰি শিৱসাগৰ জিলাও বিভিন্ন প্ৰান্তত বৰষুণৰ অভাৱত বৰ্তমান খৰাং পৰি পৰিৱেশৰ সৃষ্টি হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ কঁপু মজাত কঁপু মোজাৰ এই কাৰীগাঁৱৰ মই পৰিৱেশ দেখুৱাইছোঁ ইয়াত এখন বৃহৎ পথাৰ কেইবা শতাধিক পৰিয়ালৰ ভৰসাৰ থলী এই পথাৰখন হ'ল এই পথাৰখন বৰ্তমান সম্পূৰ্ণ ইয়াত ফটনাই ফাটিছে ইয়াত বাও ধান কৰে বছৰি এইবাৰ কিন্তু পানীৰ অভাৱত বাও ধান কৰিব পৰা নাই মই এয়া দেখুৱাইছোঁ ইয়াত ধান তথা কঠীয়া সিঁচিছিলে কিন্তু পানীৰ অভাৱত ইয়াত সকলো বৰ্তমান ইয়াত ফুটুকাৰ ফেন হৈছে কৃষকে মূৰৰ ঘাম মাটিত পেলাই কষ্ট কৰি চহাইছিলে কিন্তু বৰ্তমান পানীৰ অভাৱত সেই বাও ধান ইয়াত নগজিল খেতি বৰ্তমান কৰিব পৰা নাই যাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে খেতিয়কসকলে মই ইয়াত কেইবাগৰাকী খেতিয়ক আছে এই পথাৰখনৰ সৈতে জড়িত তেওঁলোকৰ পৰা জানিব বিচাৰিম কি পৰিৱেশ হয় আমাৰ ইয়াত বৰষুণ নাই আজি পোন্ধৰ বিছ দিন বেছি হৈ গ'ল ধান সিজিছিলোঁ ধান শুকাই গৈছে আমাৰ জলসিঞ্চন বিভাগৰ ফালৰ পৰা আমি পানী নাপাওঁ ইয়ালৈ পানী নাহে ইয়াত কি ধান কৰিছিলে ইয়াত বাও ধান কৰিছিলোঁ এতিয়া পোন্ধৰ বিছ বিঘা মাটি বাও ধান ইয়াত শুকাই গৈছে একো ওলোৱা নাই একো ওলোৱা নাই বৰষুণ নাই কাৰণে ইফালে ৰ'দ ইফালে পোখৰ ৰ'দ মানুহ পথাৰলৈ ওলাব সোমাব নোৱাৰা হৈছে কি খব এতিয়া এইবিলাক এইবিলাক এতিয়া জলসিঞ্চন বিভাগে আৰু কেইবাগৰাকী আছে কি দেখিছে ৰ'দৰ পৰা শুকাই গৈছে চব ধান গজালিবোৰ মৰি গৈছে ধান নিচা কাৰণে পানী পানী লাগিছিলে এতিয়া পানী নাই জলসিঞ্চন বিভাগৰ পানী দিব লাগিছিলে পানী নাহেই আমাৰ ইয়ালৈ ইয়াত কিমান পৰিয়ালৰ পথাৰ খেতি কৃষি আছেনে কিমানমান ইয়াত আপোনাৰ দুশ তিনিশ মানুহৰ খেতি সমি আছে এ বাৰধান আনকালে হয় অঁ আনকালে হয় এইবাৰ এইবাৰ খৰাং হ'ল পানী নাই শুকান হয় মই ইয়াত দেখুৱাই আছোঁ যে শিৱসাগৰ জিলাৰ এই কাৰিগাঁৱত সম্পূৰ্ণৰূপে খৰাং খৰাং পৰিৱেশ ইয়াত এয়া দেখিছে যে চাৰিওফালে ইয়াত শ শ বিঘা ভূমি এইধৰণে বৰ্তমান চন পৰি আছে পানীৰ অভাৱত চন পৰি আছে এইবিলাকত মাটি চহাইছিলে বৰ্তমান চপৰা চপৰ হৈ আছে মই দেখুৱাইছোঁ এইবিলাকত আচলতে ইয়াত বাওঁ ধান সিঁচিছিলে কিন্তু এই বৰ্তমান বাওঁধান যিবিলাক আছিলে এই গজালি সম্পূৰ্ণ ওলাবলৈ নাপালে পানীৰ অভাৱত এইধৰণে বহু বিঘা ভূমি বৰ্তমান কঠীয়া নষ্ট হ'ল এইবিলাক মৰোহি শুকাই গৈছে যিবিলাক ওলাইছিলে বাও ধান এইবিলাক মই দেখুৱাইছোঁ বাও ধানৰ যিবিলাক গজালি সেইবিলাক বৰ্তমান শুকাই গৈছে যাৰ বাবে এইসকল খেতিয়কে বৰ্তমান হাহাকাৰ কৰিছে আপোনালোকৰো খেতি আছে নহয় কি হ'ব এইবাৰ পৰিৱেশ কি দেখিছে এইবাৰ পানী নহ'লে খেতিটো নহ'ব পানী হ'ব লাগিব পানী নহ'লেতো এতিয়া আগত যোৱা বছৰ এইবোৰত পানী আছিলে খেতি ভাল হৈছিলে এতিয়া চেণ্ডেল পিন্ধি আহিব পৰা হৈছে এতিয়া আমি জোতা চেন্দেল পিন্ধি এই পথাৰৰ মাজত আছো এনেধৰণৰ পৰিৱেশ কিন্তু অতি পৰিতাপৰ বিষয় ইয়াত জলসিঞ্চন আঁচনি আছে কঁপুৰ মজাত এখন বৃহৎ জলসিঞ্চন প্ৰকল্প আছে কিন্তু সেই প্ৰকল্প বহুদিন ধৰি বিকল হৈ থকাত পানী যোগান ধৰিবলৈ সক্ষম হোৱা নাই যাৰ বাবে জলসিঞ্চন আঁচনিৰ নামতো আচলতে লাখ লাখ টকা ব্যয় কৰা হ'ল কিন্তু কৃষকে নাপায় পানী জলসিঞ্চনৰ বাবে যিবিলাক নলা নিৰ্মাণ কৰিছিলে সেইবিলাকো আধৰুৱা হৈ ৰ'ল যাৰ বাবে বৰ্তমান বৰষুণৰ অভাৱত জলসিঞ্চন আঁচনি বিকল হৈ থকাৰ ফলত মূৰে কপালে হাত দিছে এইসকল খেতিয়কে